28 বছৰৰ ৰাজনৈতিক অধিকাৰৰ পৰা বঞ্চিত ভোটাৰ তালিকাত নাম সন্নিবিষ্ট হোৱাৰ পাছতে ডি ভোটাৰ 28 বছৰৰ আইনী যুঁজ অৱশেষত হয় সুদীৰ্ঘ 28 বছৰৰ পাছত গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে আসমা খাতুন নামৰ এইগৰাকী মহিলাই জনিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত খালেকুৰা এল পি স্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰে আসমা খাতুনে খালেকুৰা গাঁৱৰ আজম খানৰ পত্নী আসমা খাতুনৰ ভোটাৰ তালিকাত নাম সন্নিবিষ্ট হোৱাৰ পাছতে ডি ভোটাৰ হৈ পৰে ফলত 28 বছৰৰ ভোটদানৰ পৰা বঞ্চিত হয় মহিলাগৰাকী যে 28 বছৰ হল মোৰ বিয়া হৈছে তেওঁলোকে মোৰ ভোট দিয়া নাই ডিগ্রী পাইছো বহুত টকা পয়সা গেছে মোর সেই কারণে আজ মই ভোট দিব পাৰিছো বিগত বছৰ কেইটাত আইনী যুঁজত যুঁজি যুঁজি অৱশেষত ভাৰতীয় নাগৰিক হিচাপে প্ৰমাণিত হয় মহিলাগৰাকী সেই হিচাপে আসমাই প্ৰথমবাৰৰ বাবে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি আনন্দিত হৈ পৰে জনিয়াৰ পৰা শফিকুল হাছানৰ প্ৰতিবেদন ইটিভি ভাৰত অসম।